Welcome to Assamese Digital. আজি আমি এটো আলোচনা কৰিম ক্লাস 10 যিখন সাপ্লিমেন্টারি ৰিডাৰ হয় ফুটপ্ৰিন্টস উইদাউট ফিট এই সাপ্লিমেন্টারি ৰিডাৰখনৰ যেটো এটা কাহিনী বা এটা লেসন এ কুৱেশ্যন অফ ট্ৰাষ্ট মানে এটো যেটো হাফ ইয়াৰলি এক্সামত তাৰলৈকে দুটা মিডনাইট ভিজিটৰ আৰু এ কুৱেশ্যন অফ ট্ৰাষ্ট আছিল দুটা লেসনৰ পৰা তোমালোক হাফ ইয়াৰলি টু কুৱেশ্যন আহিব গতিকে আমি তাৰ আগতে এটো কমপ্লিট কৰিবলৈ চেষ্টা কৰিছো গতিকে আমি আজি লেসনটো আমি এটো আলোচনা কৰিম তোমালোকে লেসনটো মানে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাবা এই ভিডিওটো অকমান দীঘল হ'ব পাৰে কাৰণ আমি গোটেই ভিডিওটো আমি লেসনটো যেটো কাহিনী হয়তো সম্পূৰ্ণকৈ লাইন বাই লাইন আমি সুন্দৰকৈ বুজিবলৈ আমি বা আলোচনা কৰিম বুজিবলৈ চেষ্টা কৰিম কাৰণ ইয়াৰ পৰা তোমালোকৰ যেটো ফাইনাল এক্সাম হ'ব ফাইনাল এক্সাম তাত তোমালোকৰ তিনিটা এমসিকিউ আৰু এটা 4 নম্বৰীয়া কুৱেশ্যন আহিব গতিকে খুব ইম্পৰ্টেন্ট হয় তোমালোকে যদি এই স্কিপ কৰিব নোৱাৰা গতিকে আমি যদি লেসনটো ভালকৈ বুজি পাওঁ ভালকৈ আমি বুজিব তেতিয়া হলে আমি যি তাৰ পৰা আহা এমসিকিউ বিলাকৰ এনসাৰ লিখিব পাৰিম আৰু যদি দীঘলীয়া প্ৰশ্ন আহিব তাতো আমি এনসাৰ আমি লিখিবলৈ সক্ষম গতিকে তোমালোকে লেসনটো মানে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাবা বাৰু এতিয়া আমি আজি যেটো লেসন হয় বা কাহিনী হয় একচুয়ালি লেসনটো এ কুৱেশ্যন অফ ট্ৰাষ্ট এটো এটা আমি আলোচনা কৰো খুব ইন্টাৰেষ্টিং এটা হেৰি হয় তো সাসপেন্স থকা এটা কাহিনী হয় বহুত ধুনীয়া সুন্দৰ কাহিনী তোমালোকে যদি কোনোবা পঢ়িছা আৰু গম পাইছা আৰু যদি তোমালোক ভালকৈ বুজি পায় তাহলে ভিডিওটো আমি চাবা তোমালোক ভালকৈ বুজিবা বুলি আমি সক্ষম হ'ম বাৰু এতিয়া আলোচনা কৰো আমি এ কুৱেশ্যন অফ ট্ৰাষ্ট এ কুৱেশ্যন অফ ট্ৰাষ্ট মানে হৈছে ট্ৰাষ্ট মানে কি বিশ্বাসৰ এটা প্ৰশ্ন মানে বিশ্বাস কি এটা চুৰৰ কাহিনী আছে দুটা চুৰৰ কাহিনী এটা চুৰৰ কাহিনী সুন্দৰকৈ পঢ়িলে কাহিনীটো খুব ইন্টাৰেষ্টিং আৰু সাসপেন্স থকা হয় প্ৰথমতে তোমালোক কাহিনীটো ৰিভিল কৰি নিদিও গতিকে তোমালোকে যদি আমি ভিডিওটো চাওঁ তাহলে বুজি পাম প্ৰথমতে এটা প্যাৰাগ্ৰাফ দিছে পঢ়ি লওঁ It is said that you must set a thief to catch a thief, but it is also said that there is honor among thieves. Which saying does this story illustrate? এটা কি কৈছে It is said in মানুহ কয় যে কি you must set a thief to catch মানে তুমি মানে যদি চুৰক ধৰিবলৈ নাহে চুৰেহে চুৰক ধৰিব পাৰে মানে যদি হাপেহে হাপৰ ঠেং দেখে আমি চুৰেহে চুৰক ধৰিব পাৰে কাৰণ চুৰৰ যেটো মানে বুদ্ধি বা চুৰৰ যেটো মাইন্ডসেট হয় এটা চুৰেহে বুজিব পাৰে গতিকে চুৰ আমি ধৰিবলৈ হলে চুৰৰে আমি কবা চুৰক বা চুৰৰে আমি চিন্তা কৰোঁতে আমি চুৰ ধৰিব পাৰিম এনেকৈ আমি বহুত মানুহ কয় আমি যে হাপেহে হাপৰ ঠেং দেখে তেনেকুৱা ধৰণৰ বাট আৰু এনেকৈ কয় যে কি it is also said that there is honor among thieves মানে এইটো কয় যে কি যেটো চুৰৰ মাজত হয় চুৰক মানে হিহঁতে নিজৰ যেটো বৃত্তি হয় বা চুৰবিলাক সদায় সন্মান কৰে এনেকৈ বুলি কয় কৈছে Which saying does this story আছে এই দুটা ভিতৰত মানে কোনটো কাহিনী মানে কোনটো আমি কি হ'ব চুৰ মানে চুৰেহে চুৰক ধৰিব পাৰে আৰু কিটা কি চুৰৰ মাজত মানে হেতৰ মাজত বিশ্বাস বা কি সন্মান এটো সন্মান কৰে এই প্ৰফেশন নিজৰ প্ৰফেশন বুলি ধৰিব পৰা সন্মান কৰে এই কাহিনীটো কোনটো নেট খাতে আমি এই কাহিনীটো আজি আমি গম পাম বাৰু এতিয়া আমি The কাহিনীটো স্টার্ট কৰি আলোচনা কৰো A question of trust Everyone thought that Horace Danby was a good honest citizen He was about 50 years old and unmarried and he lived with a housekeeper who worried over his health In fact he was usually very well and happy except for attacks of hay fever in summer He met locks and was successful enough at his business to have 2 helpers. Yes, Horace Danby was good and respectable, but not completely honest. Everyone thought that Horace Danby was a good and honest man. মানে সকলোৱে ভাবে যে কি Horace Danby যোন মেইন ক্যাৰেক্টাৰ হয় কাহিনীটোৰ Horace Danby মানে এজন নাম হয় Horace Danby এজন ভাল মানুহ আৰু অনেষ্ট সিটিজেন মানে এজন খুব মানে ভাল আৰু অনেষ্ট মানে কি সভ্য মানে ভাল মানুহ বুলি সকলো মানে ভাবে সকলো ভাবে He was about 50 years old and unmarried এজন কি 50 বছৰীয়া এজন মানুহ হয় আৰু তেওঁ কি হয় unmarried বিয়া পৰা unmarried হৈছে and he lived with his housekeeper who worried over হিসেল আৰু তা এজন কি কাৰত থাকে যেহেতুকে আনমেড হয় কাৰণ এজন হাউসকিপাৰ আছে হাউসকিপাৰ ন চকিদাৰ হৈ পৰা ঘৰ চোৱা চিতা কৰা মানুহ এজন হাউসকিপাৰ আছে লগত যোনে নেকি তাৰ মানে Horace Danby তাৰ স্বাস্থ্যক লৈ সদায় চিন্তিত হৈ থাকে ইনফ্যাক্ট প্ৰকৃততে কি he was usually very well and happy তেওঁ প্ৰায় ভালেই থাকে ভাল আৰু সুখী সদায় ভাল কৰি আৰু খুব সুখী হৈ থাকে except বাদে মানে বাহিৰে except মানে বাহিৰে
ফৰ এটেক্স অফ হে ফিভাৰ ইন ছামাৰ কিন্তু ছামাৰ গৰমৰ দিনত কি হয় হে ফিভাৰ হয় এটেক্স মানে হে ফিভাৰ হয় কি হে ফিভাৰটো হৈছে কি এটা এলাৰ্জেটিক এটা হেৰি হয় এলাৰ্জি এটা বেমাৰ হয় মানে তোমাৰ ধৰি লওক কিছুমান মানুহে খুব নাকৰ ফলত পানী বা এলাৰ্জি হ'লে হাঁচিয়াই থাকে বা চকু পানী ওলায় তেনেকুৱা ধৰণৰ এইটো হে ফিভাৰ হয় তেনেকুৱা এলাৰ্জিক একটা বেমাৰ হয় তেনেকুৱা বেমাৰ হয় গতিকে ছামাৰ সময়ত হি মেড লকছ এণ্ড ৱাজ ছাকচেছফুল এনাফ এট দিছ বিজনেছ টু হেভ হেল্প কৈছে তেওঁ কি বনায় লকছ মানে তলা লক এইবিলাক বনায় আৰু সেই ব্যৱসায়টো খুব বহুত ছাকচেছফুলো হয় কাৰণ তাৰ লগত দুজন হেল্পাৰ ৰাখিবলৈ সক্ষম হৈছে কাৰণ যদিহে ভাল বিজনেছ তেতিয়াহে হেল্পাৰ নহ'লেতো নোৱাৰে দুজন হেল্পাৰ ৰাখিবলৈ সক্ষম হৈছে য়েছ হৰেঞ্চ ডেনবাই ৱাজ এ গুড এণ্ড ৰেচপেক্টেবল হয় হৰেঞ্চ ডেনবাই এজন মানে ভাল মানুহ আছে খুব সন্মানীয় এক্সপেক্ট কিন্তু বাট নট কমপ্লিটলি কিন্তু ইমানো মানে সম্পূৰ্ণভাৱে ইমান অনেষ্ট নহয় ইমান সত্য বা সভ্যও নহয় মানে ইয়াত কিহৰ কাৰণে নহয় আমি কাহিনীটো আগলৈ গ'লে আমি গম পাম 15 years ago, Horace had served his first and only sentence in a prison library. He loved rare, expensive books, so he robbed a safe every year. Each year, he planned carefully just what he would do. Stole enough to last for 12 months and secretly bought the books he loved through an agent. কি কৈছে 15 years ago মানে 15 বছৰ আগত হৰেছ হেড ছাৰ্ভ হিজ ফাৰ্ষ্ট এণ্ড অনলি চেণ্টেন্স মানে হৰেছ ডেনবাই মানে হৰেছে মাত্ৰ একবাৰৰ বাবে প্ৰথমবাৰৰ বাবে আৰু অনলি আৰু একমাত্ৰ এবাৰৰ বাবে 15 বছৰ আগত চেণ্টেন্স মানে কি তোমাৰ কি দোষী প্ৰদান এইটো চেণ্টেন্স মানে তাক কাৰোবাক ধৰি লোৱা কিবা এটা ক্ষেত্ৰত ৰায় প্ৰদান কৰে মানে জেলত যাবৰ বাবে এবাৰ জেললৈ গৈছিলে কিমান 15 বছৰ আগতে আৰু এবাৰ প্ৰথমবাৰৰ বাবে আৰু এবাৰ গৈছিলে কি প্ৰিজন লাইব্ৰেৰী য'ত নেকি প্ৰিজন জেলৰ যি লাইব্ৰেৰী তাত মানে তেওঁ কাম কৰিছিলে জেল খাটিছিলে তাত প্ৰিজন লাইব্ৰেৰী আছিলে হি লভড ৰেয়াৰ এক্সপেঞ্চিভ বুকছ মানে কি কৈছে সি কি ভাল পায় ৰেয়াৰ যিবিলাক মানে পটককৈ পাবলৈ আমি পটককৈ সহজতে নাপায় তেনেকুৱা আৰু এক্সপেঞ্চিভ মানে খুব দামী তেওঁ মানে ভাল কেনেকুৱা কিতাপ কোনোবা পঢ়ি ভাল পাইছিলে চাগে কোনবিলাক নেকি খুব মানে পটককৈ পাবলৈ আৰু খুব দামী কিতাপবিলাক পঢ়ি ভাল পাইছিলে চ' হি ৰবড এ ছেফ এভৰি ইয়াৰ সেইকাৰণে কি কৈছে প্ৰত্যেক বছৰে সি এটা ছেফ মানে কি হয় ছেফ মানে হৈছে এটা লকাৰ য'ত টকা পইচা বা এনেকুৱা অলংকাৰবোৰ ৰাখে নহয় লকাৰ ছেফ সেইটো তিজৰি যিটো ছেফ প্ৰত্যেক বছৰে মানে এটা তিজৰি বা লকাৰ চুৰি কৰিছিলে ৰব মানে কি চুৰি কৰা ডকাইতি কৰা ইচ ইয়েৰ হি প্লেন কেয়াৰফুলি জাষ্ট হোৱাট হি উড ডু ষ্টল এনাফ দ্য লাষ্ট 12 months আৰু সেই প্ৰত্যেক বছৰে সি প্লেন কৰে এটা কেয়াৰফুল সুন্দৰকৈ প্লেন কৰে আৰু সি ক'ত চুৰি কৰিব ষ্টল মানে চুৰি কৰিব এনাফ আৰু সেই প্লেন সেইকাৰণে সেই 12 মাহৰ কাৰণে মানে তাৰ যোগাৰ হৈ যোৱাকৈ এবাৰেই চুৰি কৰে এবছৰত এণ্ড চিক্ৰেটলি বট দ্য বুকছ হি লভ থ্ৰু এন এজেণ্ট আৰু সেই টকা যিবিলাক চুৰি কৰা পইচাবিলাক কি কৰে সেই চুৰি কৰা পইচাবিলাকে মানে এজন থ্ৰু মানে যোগেদি বা জৰিয়তে এজন এজেণ্টৰ জৰিয়তে সেই দামী আৰু যিবিলাক পটককৈ পোৱা নাযায় তেনেকুৱা কিতাপবিলাক মানে এজন এজেণ্টৰ থ্ৰুৱেদি কিনি আনে বা লৈ আনে নেক্সট পেৰেগ্ৰাফ Now walking in the bright July sunshine, he felt sure that this year robbery was going to be as successful as all the others. For 2 weeks he had been studying the house at Sotover Grange, looking at its rooms, its electric wiring, its paths and its garden. This afternoon the 2 servants who remained in the Grange while the family was in London had gone to the movies. Horace saw them go, and he felt happy in spite of a little tickle of hay fever in his nose. He came out from behind the garden wall, his tools carefully packed in a bag on his back. কৈছে নাও যিটো প্ৰত্যেক বছৰে চুৰ কৰে সেইবাৰ প্লেন কৰিছিলে নাও এতিয়া আৰু কি ৱাকিং ইন দ্য ব্ৰাইট জুলাই ছানশ্বাইন জুলাই মাহৰ এটা খুব ৰ'দৰ দিন মানে খুব ছানশ্বাইন জোৰছে ৰ'দ পৰি আছে He felt sure that this year robbery was going to be successful as all the others. আৰু এই বছৰ ভাবিছে আজি বাহিৰত কৈছে এই বছৰ মানে মোৰ যিটো ৰবাৰী হ'ব চুৰি হ'ব সেইটো মানে ছাকচেছফুল হ'ব মানে সফল হ'ম আৰু এইবাৰ আন বছৰ যেনেকৈ হয় কোনো অসুবিধা নহয় এইবাৰ মই সফল হ'ম For 2 weeks he had been studying the house at Sotover Grange আৰু সেইকাৰণে কি প্ৰায় 2 সপ্তাহ 2 weeks 2 সপ্তাহ ধৰি মানে সেই য'ত ক'ত চুৰি কৰিব Sotover Grange মানে এটা ঠাই য'ত নেকি এটা ইংলেণ্ডৰ এখন ঠাই হয় য'ত পাহাৰ আৰু শিলেৰে হাবি জংঘল একচুৱেলি Sotover আগৰ দিনৰ এটা মানে কি হৈছিলে পাহাৰীয়া আৰু জংঘলে ভৰাই থকা ঠাই হয়
তাত এটা গ্ৰেঞ্চ মানে ধৰি লওক এটা ঘৰ, ডাঙৰ ঘৰ, এনেকুৱা ঘৰ, আৰু সেই ঘৰ চুট অভাৰ গ্ৰেঞ্চত মানে চুৰিকে প্লেনিং কৰিছে। কোনে? ৰবাৰীৰ কাৰণে ফৰেষ্ট ষ্টেণ্ড বাই 2 সপ্তাহৰ কাৰণে প্লেনিং কৰিছে, ঘৰটো ষ্টাডি কৰিছে চুট অভাৰ গ্ৰেঞ্চৰ, লুকিং এজ ইটছ ৰুমবিলাক চাইছে, ইলেক্ট্ৰিক ৱায়াৰিংবিলাক কেনেকৈ আছে সেইবিলাক চাইছে, তাৰ ৰাস্তাবিলাক আৰু গাৰ্ডেন, পটছ এণ্ড গাৰ্ডেন, বাগিচাবিলাক। দিছ আফটাৰনুন দ্য টু হাৰ্বেট আৰু ৱেৰ হু ৰিমেইন ইন দ্য গ্ৰেঞ্চ হোৱাইল দ্য ফেমিলি ৱাজ ইন লণ্ডন। আৰু ফেমিলিটো ক'ত আছে? লণ্ডনলৈ আছিলেগৈ আৰু গৈছে আৰু ফুৰিবলৈ চাগে। আৰু দুটা তাত আছে কি? চাৰ্ভেণ্ট, চাকৰ আছে, দুটা কাম কৰা মানুহ। সেই মানুহকেইটা ক'লৈ গৈছে? হেড গন টু দ্য মুভি চেনেলটো কি চিনেমা চাবলৈ গৈছে, এইবোৰ লক্ষ্য কৰি আছে হৰেছ শ্ব' ডেম মানে হৰেছে যোৱা চাই আছিলে। এণ্ড হি ফেল্ট হেপ্পী ইন স্পাইট অফ এ লিটিল টিকল অফ হে ফেভাৰ ইন হিজ। আৰু সেই যোৱাৰ পিছতে সেই মানুহ সুখী, আৰু এতিয়া মই চুৰ কৰিব পাৰিম বা সেই কৰিব পাৰিম, সেইকাৰণে মানে সি হেপ্পী, খুব সুখী হৈছে। ইনস্পাইট স্বত্তেও মানে কি? ইনস্পাইট মানে স্বত্তেও মানে লিটিল টিকল মানে টিকল ইন হিজ লিটিল টিকল অফ হে ফিভাৰ ইন হিজ নোজ, মানে হে ফিভাৰ আছে যিহেতুকে হৰেছৰ। কাৰণ হে ফিভাৰ মানে কি? মানে সেই এটা এলাৰ্জিক এটা বেমাৰ হয়, খুব হাঁচি আহি থাকে বা নাকৰ ফালে পানী ওলাই থাকে, সেইকাৰণে টিকল ইন হিজ নোজ মানে সেই নাকত কুটকুটনি এটা হৈ আছে, আৰু কিবা আমাৰ যেতিয়া চৰ্দি হয়, কিবা খজুৱা না কুটকুটনি হয়, ঠিক তেনেকুৱা টাইপৰ এটা সেই বুজাব যাইছে। সেই কাম আউট ফ্ৰম দ্য বিহাইণ্ড দ্য গাৰ্ডেন, আৰু সেই কিয় থোৱাইছে? পিছফালৰ যিখন গাৰ্ডেনৰ বাগিচাৰ ৱাল আছে, সেইফালৰ পৰা পাৰ হৈ আহিছে। লগত কি আছে? হিজ টুলছ কেয়াৰফুলি পেক, আৰু সেই মানে যিবিলাক প্ৰয়োজনীয় সামগ্ৰী চুৰ কৰিবলৈ, সেইবিলাক কেয়াৰফুলি পেক, সুন্দৰকৈ পেকিং কৰি আনিছে। ক'ত? ইন এ বেগ ইন হিজ বেগ, আৰু পিছফালে এটা বেগত মানে ধুনীয়াকৈ পেকিং কৰি আনিছে। There were about 15,000 pounds worth of jewels in the grand safe. If he sold them one by one, he expected to get at least 5,000 something হ'ব। মানে there were কি কৈছে? সেই চেফটো যিটো চেফ মানে সেইটো ৰবাৰী কৰিব, তাত কিমান আছে? 15,000 পাউণ্ডছ মানে কি? এটা আমাৰ এইটো ইংলেণ্ডৰ এটা সেই মানে কাৰেঞ্চি হয়, আমাৰ যেনেকৈ টকা, ঠিক তেনেকৈ ইংলেণ্ডত পাউণ্ডছ হয়, ষ্টাৰ্লিং পাউণ্ডছ এনেকৈ। এই পাউণ্ডছ তোমাৰ 15,000 পাউণ্ডৰ মান মূল্যৰ তাত জুৱেলাৰী আছে গ্ৰেণ্ড চেফটোত। আৰু যদি তেখেতে বিক্ৰী কৰে সেইটো, ইফ দে চ'ল ওৱান বাই ওৱান, এটা এটাকৈ যদি বিক্ৰী কৰে, তেতিয়াহ'লে কিমান পাবলৈ হৈছে? 5,000 মানে 5,000 কমচে পাবলৈ সক্ষম হ'ব বুলি তেখেতে ভাবিছে। কাৰণ কি? চুৰি কৰা বস্তু যিহেতুকে আমি সকলো সমান দামত বিক্ৰী কৰিব নোৱাৰোঁ, গতিকে সি ভাবিছে মানে কি 15,000 পাউণ্ডৰ জুৱেলাৰ হ'ব মূল্য, আৰু মই এটা এটাকৈ বিক্ৰী কৰিলে কমপক্ষে মানে 5,000 পাউণ্ডছ পাবলৈ সক্ষম। এনাফ টু মেক হিম হেপ্পী ফৰ আনাডাৰ ইয়েৰ, আৰু সেইটোৱে তাৰ এনাফ হ'ব মানে হৈ যাব হেপ্পী আনাডাৰ, আৰু এটা বছৰ সুখীয়ে থাকিবলৈ। সুখী মানে কি কৰিব? টকাটোৱে যিহেতুকে কিতাপ কৰিব, এক্সপেঞ্চিভ আৰু ৰেয়াৰ বুকছ কিনিব, সেইখিনি কিনি পাই সুখী হৈ থাকিব পাৰিব। There were 3 very interesting books coming up for sale in the autumn. Now he would get the money he wanted to buy them. আৰু কি কৈছে? এই বছৰ মানে 3খন নতুন কিতাপ, ইণ্টাৰেষ্টিং বুকছ, 3খন নতুন ভেৰি ইণ্টাৰেষ্টিং, বহুত ইণ্টাৰেষ্টিং আৰু মানে দামী আৰু ৰেয়াৰ বুকছ আহিবলগীয়া আছে। কামিং আপ মানে আহিবলৈ হৈ আছে বিক্ৰী কৰিবৰ কাৰণে। কেতিয়াহ'লে ইন দ্য অটম মানে যিটো আমাৰ শৰৎকাল বুলি ধৰিব পৰা, যে ছামাৰত পইচাটো চুৰি কৰিব আছে, অটম ছিজন নতুন 3খন কিতাপ আহিব, সেইখন কিনিব পাৰিব। নাও হি উড গেট দ্য মানি হি ৱান্টেড টু বাই দেম, আৰু সেই টকাটো ইয়াতে পাই যাব, আৰু সেই যিখিনি মানে কিতাপকেইখন কিনিব পাৰিব। He had seen the housekeeper hang a key to the kitchen door on a hook outside. He put on a pair of gloves, took the key and opened the door. He was always careful not to leave any fingerprints. কি কৈছে? He had seen the তেওঁ দেখিলে যে হাউচকিপাৰবোৰে হেং ওলোমাই থৈছে। হেং মানে কি? ওলোমাই থোৱা। কি? ক'ত? কিচেন ডোৰ, সেই পাকঘৰৰ ডোৰখনত, কিচেনৰ ডোৰত মানে সেই চাবিটো ওলোমাই ৰাখিছে, মানে হুক, য'ত নেকি এটা হুক আছে। He put on a pair of gloves, আৰু নিজে এটা কি গ্লোভছ, হাত মোজা পিন্ধি লৈছে এযোৰ। টুক ডাকি, তাৰপিছত মানে হাত মোজা পিন্ধাৰ পিছতে চাবি লৈছে। কিহৰ কাৰণে লৈছে? হি অপেন, তাৰপিছত সেই দুৱাৰখন অপেন কৰিছে, কাৰণ হি অলৱেজ কেয়াৰফুল নট টু লিভ এনি ফিংগাৰছ, আৰু মানে কাৰণ সি বহুত কেয়াৰফুল, সদায় মানে খুব সজাগ হয় যাতে তাৰ ফিংগাৰ প্ৰিণ্টছ মানে আঙুলি চাপ যাতে তাত ক'তো ৰৈ নাযায়। কাৰণ যেতিয়া চুৰি হোৱা ধৰা পৰে, তাৰপিছত পুলিচে যে ইনভেষ্টিগেশ্যন কৰিব, তাত যদি ফিংগাৰ প্ৰিণ্টছ পায়, তেতিয়াহ'লে মানে ধৰাৰ পৰা চান্স থাকে। গতিকে এই ক্ষেত্ৰত তেওঁ বহুত সজাগ মানে। A small dog was lying in the kitchen. It stirred, made a noise, and
move its tail in a friendly way কি কৈছে এটা সৰু কুকুৰ তাত লাইং মানে শুই আছিলে ইন দ্য কিচেনত ইট ষ্টেয়াৰ্ড আৰু সেই মানে ঘটা দেখি মানে ষ্টেয়াৰ্ড কৰিছে ঘূৰিছে আৰু ভুক ভুকনিটা উঠিছে মেড এ নইজ তাৰপিছত ভুক ভুকাইছে চাই পেলাই ঘূৰি মেলি এণ্ড মুভ এটছ টেইল ইন এ হাই ফ্ৰেণ্ডলি আৰু কুকুৰে চাবাচোন যেতিয়া আমাৰ তোমাৰ কি হয় অলপ মানে ফ্ৰেণ্ডলি মানে বন্ধুকৈ আহিব তেতিয়াহ'লে কি কৰে সিহঁতে নেজডাল এনেকৈ খুব লৰাই তো সেনেকৈ মানে নেজডাল লৰাইছে কৈছে all that's ready Horace said as he passed all you had to do keep dogs quiet was to call them by their right names and show them love কি কৈছে all that's ready মানে ইমানখিনি ইনভেষ্টিগেশ্যন কৰি থৈছে যে মানে প্ৰিপেয়াৰ হৈ আছে হৰেছে কুকুৰটোৰ নামো জানে মানে সেইকাৰণে কুকুৰৰ নাম কি হৈছিলে চেৰি ঠিক আছে অলপ ঠিক আছে চেৰি হৰে যেতিয়া পাৰ হৈ গৈছে তেনে কৈ থৈ গৈছে ইউ হেড টু ডু all you had to do keep dogs quiet মানে কুকুৰক তুমি যেতিয়া নেকি তাক সান্তনা দিবা বা মনেমেণ্ট হ'বলৈ হ'লে কি কৰিবলৈ কৈছে সিহঁতক কল দেম দ্য ৰাইট নেম সিহঁতক যিটো সঁচা সিহঁতৰ নাম হয় তাৰ সেই নাম ধৰি মাতিব লাগে আৰু সিহঁতক কি মৰম দেখুৱাবলৈ তেতিয়া কুকুৰে নিজেই মানে শান্ত হৈ যায় সেইটো কথা কৈছে The chef was in the drawing room behind a rather poor painting. Horace wondered for a moment whether he should collect pictures instead of books, but they took up too much room. In a small house, books were better. ঠিক আছে তাৰপিছত চেফটো ক'ত আছে লকাৰটো ক'ত আছে ড্ৰয়িং ৰুমত আছে ইন এ ড্ৰয়িং ৰুম এটা ৰুমত বিহাইণ্ড দ্য ৰেডাৰ পুৰণি এখন পেইণ্টিঙৰ পিছফালে হৰেছ ৱণ্ডাৰ্ড ফৰ এ মুমেণ্ট আৰু হৰেছে এক মুহূৰ্তৰ কাৰণে ভাবিছে যে কি ৱেডাৰ হি শ্বুড কালেক্ট পিকচাৰ্ছ ইনষ্টেড অফ বুকছ মানে কি সি মানে পিকচাৰ কালেক্ট কৰাটো ভালে হ'ব নেকি ইনষ্টেড পৰিৱৰ্তে কিহৰ পৰিৱৰ্তে বুকছ কিতাপৰ বদলি বা কিতাপৰ পৰিৱৰ্তে পিকচাৰ কালেক্ট কৰাটোৰ কাৰণে ভাল হ'ব নেকি বুলি ভাবিছে যদি পেইণ্টিংখন দেখি মেলি বাট দে টুক টু মাছ ৰুম আৰু কিন্তু সিহঁতে কি যদি পিকচাৰ মই কালেকশ্যন কৰোঁ বা চুৰ কৰি বা সেনেকৈ কালেকশ্যন কৰি তেতিয়াহ'লে সিহঁতৰ কাৰণে বহুত ঠাইজন টু মাছ ৰুম মানে বহুত বেছি ডাঙৰ ৰুমৰ দৰকাৰ হ'ব থ'বলৈ এনে স্মল হাউচ তাৰ ঘৰত সিহঁতে সৰু ঘৰ এনে এটা সৰু ঘৰত বুকছ ৱেৰ বেটাৰ কিতাপেই ঠিক আছে বুলি ভাবিছে দেয়াৰ ৱাজ এ গ্ৰেট bowl of flowers on the table and Horace felt his nose tickle. He gave a little sneeze and then put down his bag. He carefully arranged his tools. He had 4 hours before the servants returned. কি কৈছে There was a great bowl of flowers on the table. তাত মানে এখন টেবুল আছে টেবুলৰ ওপৰত এটা ডাঙৰ বলত কিছুমান ফুল থোৱা আছে Horace felt his nose tickle আৰু তেতিয়া তাৰমানে Horaceৰ নাকটো তাৰমানে টিকল মানে কুটকুটনি হৈছে ফুৰফুৰণি এটা হৈছে কাৰণ যেতিয়া মানুহৰ এলাৰ্জি থাকে কিছুমান মানুহৰ ফুলৰ পৰাও কিছুমানৰ পৰা এলাৰ্জি এটাৰ পৰা আহি মানে হাঁচি আহে তেনেকৈ সেইকাৰণে ঠিক এটা সৰুকৈ স্নিজ মানে হাঁচি এটা মাৰিলে পুট ডাউন হিজ তাৰপিছত নিজৰ বেগটোত লগত থৈছে ডাউন হিজ বেগ সি কেয়াৰফুলি এৰেঞ্জ হিজ তাৰপিছত নিজৰ যিবিলাক হাথিয়াৰবিলাক লাগে টুলছবিলাক হাথিয়াৰবিলাক ঠিক কৰি লৈছে হি হেড 4 hours before the আৰু তাৰপিছত কিমান ঘণ্টা আছে 4 ঘণ্টা আছে যেতিয়ালৈকে নেকি তাৰ ঘৰৰ কাম কৰা চাকৰিবিলাক বা কাম কৰা মানুহবিলাক ঘূৰি নহালৈকে এতিয়ালৈকে 4 ঘণ্টা আছে চিনেমা চাই অহাৰ পিছত The safe was not going to be hard to open. After all, he had lived with locks and safes all his life. The burglar alarm was poorly built. He went into the hall, cut the wire. He came back and sneezed loudly as the smell of flowers came to him again. কি কৈছে চেফ খোলাটো মানে সিহঁতৰ কাৰণে বহুত ডাঙৰ কাম নহয় কাৰ কাৰণে হৰেছৰ কাৰণে কিহৰ কাৰণে আফটাৰ অল কাৰণ যি কি নহওক কিহৰ কাৰণে হি হেড লিভড উইথ লকছ মানে গোটেই সিহঁতে লক তলা আৰু চেফ মানে তলা আৰু এইবিলাক লকাৰবিলাকৰ মানে বিজনেছ আছে কাৰ হৰেছৰ সেইকাৰণে এইবিলাকক খোলাত খুব ডাঙৰ কাম নহয় দ্য বাৰ্গলাৰ এলাৰ্ম ৱাজ প'ৰলি বিল্ড বাৰ্গলাৰ এলাৰ্ম মানে যিটো মানে তোমাৰ কোনোবা যে এটা এলাৰ্ম দিয়া থাকে কিছুমান চুৰি আহিলে চাইন বাজিব তেনেকৈ চাইন কিছুমান দিয়া থাকে ন সেইটো এলাৰ্ম আছে সেইটো ভাল নহয় প'ৰলি বিল্ড মানে খুব ইমান সুবিধা ভাল নহয় বনা নাছিলে আৰু ইমান নহয় হি ৱেণ্ট ইনটু হল কাট হিছোঁ তাৰপিছত হললৈ গ'ল হলত তাৰপিছত কৰি মেলি তাৰ পৰা ৱায়াৰটো কাটি আহিলে যাতে এলাৰ্ম চেলাৰ্ম নেবাজে হি কেম বেক টু স্নেজ লাউডলি স্মেল ফ্লাৱাৰ্ছ আৰু যেতিয়া ঘূৰি আহিলে তাত জুচ চাই হাঁচি আহিছে যেতিয়ালৈকে তাৰ ফ্লাৱাৰ গোন্ধটো তাৰ মুখত লাগিলে তেতিয়া সি এগেইন মানে পুনৰ স্নেজ কৰিছে হাঁচি আহিছে হাউ ফুলিছ পিপুল আৰ ৱেন দে অ'ন ভেলুৱেবল থিংছ Horace thought. A magazine article had described this house, giving a plan of all the rooms and pictures of this room. The writer had even mentioned that the painting hid a safe. কি কৈছে হাউ ফুলিছ মানুহ কিমান মূৰ্খ হ'ব পাৰে যেতিয়া মানুহবিলাকে নেকি ভাল মূল্যৱান বস্তুবিলাক নিজৰ হাতত ৰাখি থোৱা মানুহবিলাক বহুত কিমান মূৰ্খ হ'ব পাৰে
কাৰণ কিহৰ কাৰণে মোক কৈছে কাৰণ হৰেছে মানে হৰেছে ভাবিছে কিহৰ কাৰণে এ মেগাজিন আৰ্টিকল ডিছক্ৰাইব মানে এটা ৰাইটাৰে এখন মেগাজিন মানে সেই ঘৰটোৰ বিষয়ে এই ঘৰটোৰ বিষয়ে খুব সুন্দৰকৈ বৰ্ণনা কৰি থৈছে গিভিং এ প্লেন অফ গোটেই ৰুমৰ বিষয়ে পিকচাৰ অফ দ্য ৰুম আৰু লগতে ৰুমবিলাকৰ ছবিও তাত মেগাজিনখন দিয়া আছে ৰাইটাৰ হেড এ মেনশ্যন আৰু সেই ৰাইটাৰজনে যোনে লিখিছে তেখেতে মানে কি ইভেন মেনশ্যন কৰিছে কিহৰ কাৰণে সেই যে চেফটো আছে চেফটো মানে সেই এখন পেইণ্টিঙৰ পিছফালে আছে বুলি সেইটো মানে মেনশ্যন কৰি দিছে যেনেকৈ আজিকালি তোমালোকে মন কৰিবা কিছুমান ব্লগ কিছুমানত হোম টুৰ কিবা টুৰ দিয়ে এইবিলাকত তোমালোক গোটেই ঘৰবিলাক ডিটেইলছ আমুকটো ইয়াত আছে এইটো আমুক এনেকৈ কয় নহয় ঠিক তেনেকৈ সেই সময়তো হয়তো সেই ৰাইটাৰবিলাকৰ কিমান ভাল ভাল ঘৰবিলাকৰ হয়তো কি কৈছিলে ইণ্টাৰভিউ লৈ মেলি বা তেনেকৈ সেইবিলাক বৰ্ণনা কৰি মেলি মেগাজিনত লিখিছিলে সেই তেনেকৈ লিখেও কিছুমান চ' সেনেকৈ মানে লিখা আছিলে হোম ডিটেইলছ But Horace found that the flowers were hindering him in his work. He buried his face in his handkerchief. কিন্তু Horace মানে found the flowers were hindering মানে কি খুব অসুবিধা সৃষ্টি কৰে বাধা প্ৰদান কৰি আছে ফ্লাৱাৰ যিটো ফুলৰ কাৰণে যে এলাৰ্জি হয় মানে খুব হেৰি ফিভাৰ হৈ যায় মানে হাঁচিয়া এলাৰ্জি বেমাৰ আছে সেইকাৰণে ফুলবিলাকৰ এটা মানে অকণমান অসুবিধা বাধা সৃষ্টি কৰিছে সেইকাৰণে কি কৰিলে হি বাইড হিজ ফেচ ইন হিজ হেণ্ডকাৰচিপ আৰু তাৰপিছত এতিয়া নাকটো বাইড মানে গুজে সোমাই থৈ মানে কি এখন হেণ্ডকাৰচিপ ৰুমালেৰে নাকটো মানে এনেকৈ মুখখন বান্ধি লৈছে দেন হি হাৰ্ড এ ভইচ চে ফ্ৰম দ্য ড'ৰৱে হোৱাট ইজ ইট এ কল্ড অৰ হে ফিভাৰ তাতে সেই সময়তে অকস্মাতে এটা সেই দুৱাৰৰ ফালৰ পৰা এটা মাত শুনিব পাইছে এটা ভইচ আহিছে কি হৈছে হোৱাট ইজ এইটো কি হয় এ কল্ড অৰ হে ফিভাৰ ঠাণ্ডা নে হে ফিভাৰ হয় হে ফিভাৰ নেকি বুলি কোনোবা সুধিছে মাত আনিছে বিফৰ হি কুড থিংক হৰেছ ছেইড হে ফিভাৰ হি ফাউণ্ড হিমছেল্ফ স্নিজিং এগেইন কিবা পটককৈ মাতটো আহি গ'ল সেই সময়তে কোনোবা সুধি দিলে সেইকাৰণে সেই কিবা ভবাৰ আগতে বিফৰ হি কুড থিংক সেই ভৰিব পৰা আগতে হৰেছে ৰিপ্লাই দিলে কি কৈছে হে ফিভাৰ হয় বুলি হি ফাউণ্ড হিমছেল্ফ স্নিজিং এগেইন তাৰপিছত পুনৰ এবাৰ হাঁচি মাৰিছে দ্য ভইচ ৱেণ্ট অন ইউ কেন কিউৰ ইট উইথ এ স্পেচিয়েল ট্ৰিটমেণ্ট ইউ ন' ইফ ইউ ফাইণ্ড আউট জাষ্ট হোৱাট প্লেন gives you the disease, I think you had better see a doctor. If you are serious about your work, I heard you from the top of the house just now. কি কৈছে সেই ভইচটোৰ এটা ভইচ সেই ভইচটো মানে মাতটো পুনৰ কৈ গৈছে কি কৈছে ইউ কেন কিউৰ ইট উইথ এ স্পেচিয়েল তুমি এইটো তোমাৰ বেমাৰটো এটা স্পেচিয়েল ট্ৰিটমেণ্টৰ তুমি ঠিক কৰি ল'ব পাৰা ইউ ন' তুমি জানানে ইফ ইউ ফাইণ্ড আউট যদি তুমি বিচাৰি উলিয়াব পাৰা মানে কোনটো গছৰ পৰা বা কোনটো ফুলৰ বাবে তোমাৰ সেইটো বেমাৰ হৈছে যিটো এলাৰ্জি হয় কিছুমান বস্তু খালে বা কিছুমান ফুলৰ গোন্ধ পালে বা কিছুমান আহিলে মানুহৰ এলাৰ্জি হয় নহয় ফিভাৰ ঠিক তেনেকৈ আই থিংক ইউ হেড বেটাৰ টু চি এ ডক্টৰ মই ভাবোঁ তুমি এজন ডক্টৰৰ ওচৰত যোৱাটো ভাল হ'ব ইফ ইউ চিৰিয়াছ এবাউট ইয়ৰ যদি তুমি তোমাৰ কামৰ বিষয় বা তোমাৰ কামৰ ওপৰত তুমি যদি কাৰণ চুৰে যদি এনেকৈ স্নেচ কৰি থাকে হাঁচিয়াই থাকে তেনেহ'লে ধৰা পৰা চান্স থাকে তুমি যে তোমাৰ কামটোৰ সম্পৰ্কে তুমি চিৰিয়াছ হয় তেতিয়াহ'লে তুমি এজন ডক্টৰ দেখুৱাটো ভাল হ'ব আই হাৰ্ড ইউ ফ্ৰম দ্য টপ অফ দ্য হাউচ জাষ্ট নাও মই তোমাক ক'ৰ পৰা শুনিলোঁ মই তোমাক মোৰ ঘৰৰ ওপৰৰ পৰা টপৰ পৰা তোমাক শুনি আছোঁ তোমাৰ হাঁচিয়াই থকাটো এনে কৈছে ইট ৱাজ এ কুৱাইট কাইণ্ডলি ভইচ বাট one with firmness in it. A woman was standing in the doorway, and Sherry was rubbing against her. She was young, quite pretty, and was dressed in red. She walked to the fireplace and straightened the ornaments there. কি হৈছে ইট ৱাজ কুৱাইট কাইণ্ডলি ভইচ যিটো মাত আছিলে এইটো খুব কাইণ্ডলি হয় কাইণ্ডলি এটা মাত আছিলে খুব মানে গহীন মাত বাট ওৱান উইথ ফাৰ্মনেছ আৰু কিন্তু তাত মানে স্পষ্টতা আছিলে মাতটোত এ উইমেন ৱাজ ষ্টেণ্ডিং ইন দ্য ড'ৰ আৰু এজনী মহিলা মানুহ দুৱাৰৰ মুখত থিয় হৈ আছে মানে এণ্ড চেৰি ৱাজ ৰাবিং এগেইনষ্ট আৰু চেৰি মানে কুকুৰটোৱে কি কৈছে তাইক মানে ওচৰত গৈ মেলি গাত ঘঁহাই আছে ৰাবিং মানে ঘঁহাই থকা কুকুৰবিলাকে কুকুৰ মেকুৰীবিলাক এনেকুৱা কৰে যেতিয়া আমি ঘৰৰ কোনোবা আহে তেতিয়াহ'লে কি কয় গাত গৈ ঘঁহি থাকে নহয় ঠিক তেনেকৈ ঘঁহাই আছে চি ৱাজ য়ং তাইক মানে কোন য়ং আছিলে বৰ বেছি বয়সীয়াল নহয় য়ং আছিলে কুৱাইট প্ৰিটি আৰু দেখিবলৈ ধুনীয়া প্ৰিটি মানে বিউটিফুল ধৰি লোৱা দেখিলে এণ্ড চি ৱাজ ড্ৰেছ ইন আৰু তাকি ৰঙা ৰঙৰ ড্ৰেছ পিন্ধি আছিলে চি ৱাকড টু দ্য ফায়াৰপ্লেচ এণ্ড ষ্ট্ৰেইটেণ্ড দ্য অৰ্নামেণ্টছ দেয়াৰ আৰু তাই খোজকাঢ়ি গ'ল ফায়াৰপ্লেচ মানে এটা চিমনিটো থাকে ঘৰবিলাকৰ ভিতৰত সেই ঠাণ্ডা দেশবিলাকত প্ৰায় ইংলেণ্ডৰ সেইফালে আমাৰ যে জুহাল থাকে তেনেকৈ সেই ৰুমৰ ভিতৰতে এটা ফায়াৰপ্লেচ থাকে সেই ফায়াৰপ্লেচৰ ওচৰলৈ গৈছে আৰু ষ্ট্ৰেইটেণ্ড
দ্য অৰ্নামেণ্টছ তাত যিবিলাক নেকি সজোৱা বস্তুবিলাক আছে সেইবিলাক ঠিক ঠাক কৰি দিছে আৰু ঠিক কৰিছে এই তোমালোকৰ ইম্পৰ্টেণ্ট সেইটো ভালকৈ তোমাৰ পৰীক্ষাত আহিব পাৰে অকণমান কনফিউজন এইটো মনত থোৱা হ'লে ইম্পৰ্টেণ্ট হয় এই পেৰাগ্ৰাফটো ডাউন চেৰি চি ছেইড এনিৱান উড থিংক আই হেড বিন এৱে ফৰ এ মান্থ চি স্মাইল্ড এট হৰেছ এণ্ড ৱেণ্ট অন হাউএভাৰ আই কেম বেক জাষ্ট ইন টাইম দ' আই ডিড নট এক্সপেক্ট টু মিট এ বাৰ্গলাৰ কি কৈছে ডাউন চেৰি কৈছে কুকুৰ কৈছে ঠিক আছে বহাচোন বহিব ডাউন শান্ত হ'বলৈ কৈছে এনিৱান উড থিংক আই হেড বিন এৱে ফ্ৰম এ মান্থ সকলোৱে ভাবিব যে সকলোৱে ভাবিছিল চাগে যে মই এমাহৰ কাৰণে বাহিৰত আছোঁ চি স্মাইল এট হৰেছৰ ফালে চাম হাঁহিছে আৰু কৈ গৈছে হাউএভাৰ কিন্তু কি হ'ল আই কেম বেক জাষ্ট ইন টাইম অকণমান সময় আগতে মই আহিলোঁ থট আই ডিড নট এক্সপেক্ট টু মিট এ বাৰ্গলাৰ কিন্তু মই ভবা নাছিলোঁ যে মই এজন বাৰ্গলাৰ বা এনেকুৱা চুৰ বা ডকাইতক মই লগ পাম বুলি মই ভবা নাছিলোঁ হৰেছ হেড some hope because she seemed to be amused at meeting him. He might avoid trouble if he treated her the right way. He replied, I did not expect to meet one of the family. কি কৈছে হৰেছ had some hope. হৰেছৰ কিবা অলপ আশা আহিছে আৰু যদি ধৰা পৰিছে আশাটা কি হৈছে কাৰণ কি কাৰণে she seemed to be amused at the meeting of him. amused মানে কি হৈছে amused মানে হ'ল তোমাৰ খুব মানে আমোদ প্ৰিয় মানে ফানি টাইপৰ যিসকলে চুৰটো ধৰা পৰিও মানে ইমান ধুনীয়াকৈ কথা পাতি আছে সেইকাৰণে ভাবিছে যে অলপ ধেমালীয়া টাইপৰে হ'ব চাগে সেইকাৰণে আশা এটা আছে যে মই বাচি যোৱাৰ আশা এটা কৰিছে হৰেছে হি মাইট এভইড ট্ৰাবলটো আৰু সেই অসুবিধা বা অসুবিধাৰ পৰা অকণ ৰক্ষা পাবৰ কাৰণে সেই মানে তাক ভালকৈ মানে ভালকৈ ব্যৱহাৰ কৰিবলৈ সেইটো ভাবিছে সি সেইকাৰণে ৰিপ্লাই দিছে যে কি আই ডিড নট এক্সপেক্ট টু মিট ওৱান অফ দ্য ফেমিলি মই এই পৰিয়ালৰ কোনোবা ঘৰখনৰ কাৰোবাক লগ পাম বুলি ময়ো আশা কৰা নাছিলোঁ তেনেকৈ কৈছে she nodded. I see. What an inconvenience it is for you to meet me. What are you doing? What are you going to do? কি কৈছে she nodded মানে মূৰটো জোকাৰিছে এনেকৈ মূৰটো জোকাৰি মেলি কি কৈছে I see ঠিক হয় নেকি What an inconvenience মানে মই অহাৰ পিছত তোমাৰ ইনকনভিনিয়েঞ্চ মানে কি অসুবিধাই হ'ল ঝামেলাই দিলোঁ নেকি মোক লগ পাছত তোমাৰ অসুবিধাই হ'ল দেখোন What are you going to do? তুমি কি কৰিম বুলি ভাবিছা কি কৰিবলৈ গৈ আছা বা কি কৰিম বুলি ভাবিছিলা হৰেছে কৈছে মাই ফাৰ্ষ্ট থট ৱাজ টু ৰান মই প্ৰথমে ভাবিছিলোঁ মই দৌৰি পলাই যাম বুলি ভাবিছোঁ তুমি কি কৰিম বুলি ভাবিছা এতিয়া মানে ভাবিছা বুলি কৈছে যে তেতিয়া কৈছে মোৰ প্ৰথমতে ভাব আহিছিলে মই দৌৰ মাৰি পলাই যাওঁ নেকি বুলি ভাবিছিলোঁ কৈছে অফক'ৰ্ছ ইউ কুড ডু ডেট বাট আই উড টেলিফোন দ্য পুলিচ এণ্ড টেল দেম অল এবাউট ইউ দে হেড গেট ইউ এট ৱান্স কি কৈছে নিশ্চয় তুমি সেইটো কৰিব পাৰিলাহেঁতেন ইউ কুড ডু ডেট তুমি সেইটো কৰিব নিশ্চয় সেইটো তুমি কৰিব পাৰিলাহেঁতেন কিন্তু আই উড টেলিফোন মই কিন্তু কি কৰিলোঁ ফোন কৰিলোঁ কাৰণে পুলিচলৈ ফোন কৰিলোহেঁতেন আৰু তোমাৰ বিষয়ে সকলো ক'লোহেঁতেন আৰু তোমাক সিহঁতে মুহূৰ্ততে ধৰিব পাৰিলেহেঁতেন সেইটো কৈছে দেখুৱাইছে পিকচাৰত হৰেছ হয় হেণ্ডকাৰচিপ আৰু এইজনী হয় সেই লেডিগৰাকী হৰেছে কি কৈছে কি পুলিচৰ কথা ক'লে নহয় টেলিফোন কৰিম বুলি I would of course cut the telephone wires first and then he hesitated a smile on his face I would make sure that you could do nothing for some time a few hours would be enough কি কৈছে তাৰ হৰেছে কি কৈছে I would নিশ্চয় of course I would কিন্তু মই কি কৰিম মই টেলিফোনৰ ৱায়াৰটো কাটিলোহেঁতেন প্ৰথমতে তাৰপিছত তাক ৰখি গৈছে হেজিটেট কৰিছে আৰু অকণমান শুকান কৰিছে ক'বলৈ আৰু নিজে অকণমান হাঁহিছে যিহেতু অকণমান ফ্ৰী পাইছে হাঁহিছে I would make sure that you could not do nothing for some মই এইটো নিশ্চিত কৰিলোঁ যাতে তুমি একো কৰিব নোৱাৰা সেইটো মই নিশ্চিত কৰিলোহেঁতেন তাৰপিছতহে মই গ'লোহেঁতেন a few hours would be enough আৰু ঘণ্টা হোৱান সময় পোৱা হ'লে মোৰ কাৰণে বহুত হৈ গ'লহেঁতেন মই মানে পলাই আহিব পাৰিলোহেঁতেন she looked at him seriously you had hurt me তাৰপিছত সেই কি কৈছে মহিলাগৰাকীয়ে তাৰ ফালে অকণমান চিৰিয়াছলি চাইছে তাক কৈছে কি তুমি মোক মাৰিলাহেঁতেন নেকি বা মোক কিবা হেৰি কৰিলাহেঁতেন নেকি সুধিছে হৰেছ ৰখি গৈছে তেতিয়া তুমি মোক মাৰিলাহেঁতেন নেকি তাৰমানে মোক মানে হাৰ্ট কৰিলাহেঁতেন নেকি কৈছে নহয় এটা কৈছে দেন ছেইড আই থিংক আই ৱাজ ট্ৰাইং টু ফ্ৰাইটেন ইউ ৱেন আই ছেইড ডেট মই ভাবিছোঁ মই তোমাক বা মই আপোনাক ভয় খুৱাবলৈহে এইটো কথা কৈছিলোঁ বুলি কৈছে ইউ ডিড নট ফ্ৰাইটেন মি তুমি মোক তোমাৰ কথাত মই ভয় খোৱা নাই বা তুমি মোক ভয় খুৱাব নাই পৰা সেইটো কথা কৈছে হৰেছে কৈছে ইট উড বি নাইচ ইফ ইউ উড ফৰগেট ইউ এভাৰ চ' মি লেট মি গ' কি কৈছে ইট উড বি নাইচ এইটো ভাল হ'ব নেকি তুমি মোক কেতিয়াও লগ পোৱাই নাছিলা আৰু মোক তেতিয়া যাবলৈ দিয়া এনেকৈ কৈছে হৰেছে
পলাবলৈ চেষ্টা কৰিছে এতিয়া The voice was suddenly sharp. Why should I? You were going to rob me. If I let you go, you will only rob someone else. Society must be protected from men like you. কি কৈছে The voice was suddenly sharp. আৰু সেই যে ভইচটো অকণমান সেই হ'ল sharp চোকা হৈ গ'ল আৰু অকণমান কঠিনভাৱে কৈছে Why should I do? Why should I? কিয় মই যাবলৈ দিম You were going to rob me. তুমি মোক আমাৰ ঘৰত চুৰ কৰিবলৈ আহিছিলা তুমি ডকাইতি কৰিবলৈ আহিছিলা আমাৰ ঘৰত If I let you go, মই যদি তোমাক যাবলৈ দিওঁ তেতিয়াহ'লে তুমি আন ঘৰত তুমি আন বেলেগ ঘৰত মই যদি তোমাক যাবলৈ তেতিয়াহ'লে আন বেলেগ ঘৰত তুমি চুৰ কৰিবা Society must be protected from men like you. এই সমাজখন তোমাৰ নিচিনা মানুহৰ পৰা সদায় প্ৰটেক্ট হৈ থাকিব লাগে তোমাৰ নিচিনা মানুহ থাকিলে মানে সমাজখন কেতিয়াও প্ৰটেক্ট হৈ নাথাকিব মানে সেইটো কথা কৈছে হৰেছ স্মাইল আৰু হৰিতা হাঁহিছে I am not a man who threatens society. I steal only from those who have a lot of money. I steal for a good reason. And I had the thought of prison. হৰিছে হাঁহি মেলি কৈছে কি কৈছে I'm not a man who threatens society. মই এনেকুৱা মানুহ সমাজক যে মই কিবা অসুবিধা সৃষ্টি কৰা সমাজক মই হেৰি কৰিম তেনেকুৱা মানুহ মই নহয় I steal only from those who have a lot of money. মই সিহঁতৰ হৈ চুৰ কৰোঁ steal মানে কি চুৰ কৰা মই সিহঁতৰ সেইবিলাক মানুহৰ পৰাই চুৰ কৰোঁ যাৰনো কি বহুত বেছি ধন সম্পত্তি বা টকা পইচা আছে I steal for a good reason. মই এটা ভাল কামৰ কাৰণেহে মই ভাল উদ্দেশ্য লৈ ভাল কামৰ কাৰণেহে মই চুৰ কৰোঁ কিহৰ কাৰণে চুৰ কৰে আমি জানো সেইটো কি to কিনিবৰ কাৰণে ৰেয়াৰ এণ্ড এক্সপেন্সিভ বুকছ মানে খুব যিবিলাক অমূল্য কিতাপ মানে যিবিলাক মানে খুব দামী কিতাপ আৰু যিখিনি পটককৈ পোৱা যায় সেনেকুৱা কিতাপ কিনিবলৈ সেইকাৰণে কৈছে যে মই ভাল কাৰণত বা গুড ৰিজনৰ কাৰণেহে মই চুৰ কৰোঁ এণ্ড I had the thought of prison আৰু মই জেললৈ যোৱা কথাটো ভাল নেপাওঁ সেইটো জেল ভাল নেপাওঁ বা জেললৈ যোৱা কথাটো মই ভাল নেপাওঁ She laughed and he begged thinking that he had persuaded her Look I have no right to ask you for anything, but I am desperate. Let me go, and I promise never to do this kind of thing again. I really mean it. কি কৈছে চিল্টা হাঁহিছে কথাটো কৈ মেলি সি আৰু তাৰপিছত সেয়ে কোনে হৰেছে অকণমান বেক মানে ক্ষমা হৈছে আৰু কৈছে যে থিংকিং অফ দ্য পাৰ্চুৱেট তাক হেড পাৰ্চুৱেটেড হাৰ মানে তাক সেই কৰিবৰ কাৰণে চেষ্টা কৰিছে লোক চোৱা I have no right to ask you for anything. মই এতিয়া যেহেতু ধৰা পৰি গ'ল এতিয়া তোমাৰ পৰা মই কিবা এটা খুজিম সেইটো মোৰ অধিকাৰ নাই বা কোনো অধিকাৰ নাই I am desperate কিন্তু মই কি মই আশাহত হৈ গৈছোঁ মই ধৰা পৰি মই আশাহত হৈ গৈছোঁ মই হতাশ হৈ গৈছোঁ desperate মানে আশাহত হোৱা Let me go মোক যাবলৈ দিয়া I promise never I do this kind মানে মোক যাবলৈ দিয়া আৰু মই এতিয়া এনেকুৱা ধৰণৰ কাম আৰু ভৱিষ্যতে কেতিয়াও নকৰোঁ বুলি কৈছে I really mean আৰু মই এইটো কৈছোঁ যে সেইটো সঁচাকৈ কৈছোঁ She was silent watching him closely then she said You are really afraid of going to prison, are not you? তাৰপিছত তাই অলপ মনে আছে মানে মহিলাকৈ watching him closely আৰু খুব ভালকৈ লক্ষ্য কৰিছে মানুহজনক হৰেছক দেন চিছে তাৰপিছত তাই কৈছে কি কৈছে You are really afraid of going to prison. তুমি সঁচাকৈ জেলত যাবলৈ ভয় কৰা নেকি Are not you? সঁচা তুমি নহয়নে তুমি সঁচাকৈ জেললৈ যাব ভয় কৰা তাৰমানে নহয়নে সুধিছে She came over him shaking her head. তাৰপিছত তাৰ ওচৰলৈ মূৰটো হেলাই মেলি এনেকৈ সুধি মেলি মূৰটো হেলাই তাৰ ওচৰলৈ আহিছে I have always liked the wrong kind of people কি কৈছে মই সদায় এনেকুৱা মানে ৰং যিবিলাক মানে বেয়া ভুল কাম কৰে তেনেকুৱা মানুহ মই সদায় অলপ ভাল পাওঁ হেনে কৈছে এইটো কিহৰ কাৰণে কৈছে আমি পিছত গম পাম She picked up a silver box from the table and took a cigarette from it আৰু তাৰপিছত তাই কি কৈছে তাই সেইফালে সেই টেবুলখন বা চিলভাৰ বক্স আছে য'ত নেকি চিগাৰেট থাকে ন বক্সত তোমালোকে দেখিছে চিনেমাই সেই বক্সৰ পৰা চিগাৰেট ওলালে টেবুলৰ সেই ওচৰত থকা বক্সটোৰ পৰা চিলভাৰ বক্সটোৰ পৰা তাৰপিছত তাৰ পৰা এটা কি চিগাৰেট ওলালে Horace eager to please her and seeing that she might help him took off his gloves and gave her his cigarette lighter Horace eager to please her মানে Horace মানে তাক কিবা ভাললৈ লগাবৰ কাৰণে খুব চেষ্টা কৰি আছে ভাবি আছে ভাললৈ লগাবৰ কাৰণ seeing that she might help আৰু ভাবিছে যে এই সময়ত চিগাৰেট ল'লে এই সময়ত মই কিবা এটা হেল্প কৰিব পাৰোঁ তাক ভাললৈ লগাবলৈ চেষ্টা কৰিছে মহিলাগৰাকী তাৰপিছত সেই নিজৰ হেণ্ড গ্লোভছটো খুলি তাৰপিছত কি কৈছে gave her his cigarette lighter তাৰপিছত তাৰ হৰেছৰ মানে এটা লাইটাৰ আছিলে সেই লাইটাৰটো চিগাৰেটটো জ্বলাবলৈ আগবঢ়াই দিছে You let me go he held the lighter towards her তুমি মোক যাবলৈ দিবা নহয়নে বুলি মানে তাৰ লাইটাৰটো সেইফালে মানে এই মহিলাগৰাকীলৈ আগবঢ়াই দিছে Yes but only if you will do something for me নিশ্চয় যাবলৈ দিম কিন্তু যদি তুমি মোৰ কাৰণে কিবা এটা কৰা Anything you say আপুনি যিয়ে কৰিবা তুমি যিয়ে কোৱা মই কৰিম সেইটো কৈছে Before we left for London
I promised my husband to take my jewels to our bank, but I left them here in the safe. I want to wear them to a party tonight, so I came down to get them, but কি কৈছে বিফৰ উই লেফ্ট ফৰ লণ্ডন যেতিয়া আমি লণ্ডনত যোৱাৰ আগতে মই প্ৰমিছ কৰিছিলোঁ মই কথা দিছিলোঁ মোৰ হাজবেণ্ডক যে আমাৰ এই জুৱেলবিলাক যিবিলাক অলংকাৰবিলাক মই বেংকত জমা দি থৈ যাম বাট আই লেফ দেম হিয়াৰ ইন দ্য চেফ কিন্তু মই সেইবিলাক জমা থৈ নগ'লোঁ সেইবিলাক মই এই চেফটোতে বা লকাৰতে থৈ গ'লোঁ আই ৱান্ট টু ৱেৰ দেম টু এ পাৰ্টি আৰু সেইটো মই আজি এটা পাৰ্টি আছে তাত মই পিন্ধিবলৈ বিচাৰোঁ চ' আই কেম ডাউন টু গেট আৰু সেইকাৰণে মই লৈ সেইটো ল'ব আহিছিলোঁ কিন্তু সেই মুহূৰ্ততে কিন্তু নহয় সেই সময়তে তোমাক লগ পালোঁ সেইটো কথা বুজাবলৈ চেষ্টা কৰিছে হৰেছ স্মাইল আৰু হৰেছে হাঁহিছে তাৰ কৈছে ইউ হেভ ফৰগটেন দ্য নাম্বাৰ্ছ অফ টু অ'পেন দ্য চেফ হেভ নট ইউ আৰু তুমি এই চেফটো খোলা নম্বৰটো পাহৰি গ'লা নহয়নে সুধিছে য়েছ ৰিপ্লাই দ্য য়ং হয় বুলি কৈছে আৰু জাষ্ট লিভ ইট টু মি এণ্ড ইউ উইল হেভ দেম উইদিন এন আৱাৰ বাট আই উইল হেভ টু ব্ৰেক দ্য চেফ কি কৈছে জাষ্ট লিভ ইট আৰু এইটো মোৰ হাতত এৰি দিয়া মই এইটো 1 ঘণ্টাৰ ভিতৰতে খুলি দিম বাট আই উইল হেভ টু ব্ৰেক কিন্তু মই এই লকটো মই ভাঙিব লাগিব কৈছে ডোণ্ট ৱৰি এবাউট ডেট মাই হাজবেণ্ড উড নট বি হিয়াৰ ফৰ এ মান্থ এণ্ড আই উইল হেভ দ্য চেফ মেণ্ডেড বাই ডেট টাইম কি কৈছে এইটো কথা চিন্তা কৰিব ভঙাটো কোনো তুমি চিন্তা কৰিব নালাগে মোৰ হাজবেণ্ডে এমাহৰ বাবে যিহেতু ইয়াত নাহে আৰু সেই সময়লৈকে সেইটো চেফটো মই মেণ্ডেড বাই ডেট টাইম আৰু সিমান সময়লৈকে মই মেণ্ডেড কি ৰিপেয়াৰ কৰা মই সেইটো ঠিক কৰি ল'ম বা ৰিপেয়াৰ কৰি ল'ম পোৱাহি আগতে And within an hour, Horace had opened the safe, given her the jewels and gone happily away. তাৰপিছত within an hour 1 ঘণ্টাৰ ভিতৰতে ভিতৰত হৰেছে সেইটো চেফটো খুলিলে খোলাৰ পিছত তাক জুৱেলবিলাক সেই মহিলাক জুৱেলবিলাক যিবিলাক অলংকাৰ আছিলে সেইবিলাক দিলে আৰু তাৰপিছত তাৰ পৰা হেপিলি গুচি গ'ল তাৰপৰা যিহেতু এটা ধৰা নেখালে চুৰ কৰাৰ পিছতো পুলিচৰ লগত জেলত যাব লগা সেইকাৰণে হেপিলি তাৰ পৰা গুচি আহিলে For 2 days he kept his promise to the kind young lady. On the morning of the 3rd day, however, he thought of the books he wanted and he knew he would have to look for another safe. But he never got the chance to begin his plan. By noon, a policeman had arrested him for the jewels robbery at the suit of her grants. কি কৈছে For 2 days. দুদিনৰ সেই মহিলাগৰাকীক কি প্ৰমিছ কৰিছিলে নহয় কথা দিছিলে যে মই আৰু কোনো এনেকুৱা বেয়া ধৰণৰ কাম নকৰোঁ চুৰ নকৰোঁ ছ'চাইটিৰ কাৰণে কোনো থ্ৰিটেন্স চেটেন্স নানো তেনে কৈছিলে নহয় সেইকাৰণে 2 দিন ধৰি সেই প্ৰমিছটো ৰাখিলে আৰু তাৰপিছত ইন দ্য মৰ্ণিং 3rd ডে আৰু কিন্তু দিনাখন মৰ্ণিঙত দ্বিতীয় দিনাখন ৰাতিপুৱা তেতিয়া তেওঁৰ কিতাপৰ কথা ভাবিছে মই কিতাপখন ল'বলৈ কথা ভাবিছে তেতিয়া সি ভাবিছে যে আৰু হি নিউ উড হেভ টু আউট যদি ভাবি তেতিয়া কিতাপৰ কথা ভাবিছে তেতিয়া ভাবিছে যে কি নহয় মই আৰু এটা লকাৰ বা চেফৰ চুৰি কৰিব লাগিব সেইটো ভাবিছে বাট হি নেভাৰ গট দ্য চান্স টু বিগিন হিজ প্লেন কিন্তু সি সেই প্লেনিং কৰিবলৈ সময় নাপালে তৃতীয়টা আৰু নেক্সট এটা তৃতীয় দিনত সি ভাবিছিলে যে কিতাপখন পাবলৈ সেইটো মই চুৰি কৰিব লাগিব কিন্তু সি চুৰিৰ কাৰণে কোনো প্লেনিং বনাবলৈ সময় নাপালে কিহৰ কাৰণে নাপালে বাই নুন কিন্তু আবেলি সময়ত এটা পুলিচমেনে আহি কাক হৰেছ দেন বাই গ্ৰেপ্তাৰ কৰিলে কিহৰ কাৰণে ৰবাৰী চুৰ কাৰণে জুৱেল ৰবাৰী সেই অলংকাৰ ৰবাৰী কৰাৰ কাৰণে চুৰ কৰাৰ কাৰণে চোৰ অফাৰ কেঞ্চে চুৰ যিটো চুৰি হ'ল তাৰ বাবে দুখী হৈ তাক এৰেষ্ট কৰিলে পুলিচে তেতিয়াহ'লে চুৰ অফাৰ কেঞ্চত চুৰি হৈ গ'ল চুৰি কোনে কৰিলে এতিয়া আমি হয়তো ছাছপেন্স ইয়াতে আছে আমি ইয়াতে গম পাম এতিয়া সেই যে চুৰিটো সেয়াত হৰেছ ডেন্স বাইটো কি হৈছিলে সেই জুৱেলাৰীবিলাকতো মালিকক বা মহিলাক দি থৈ আহিছিলে কিন্তু প্ৰকৃততে চুৰি হ'ল কিহৰ কাৰণে হ'ল আমি এতিয়া গম পাম His fingerprints for he had opened the safe without gloves were all over the room and no one believed him when he said that the wife of the owner of the house had asked him to open the safe for her. The thief herself, a grey-haired, sharp-tongued woman, the wife herself, a grey-haired, sharp-tongued woman of 60, said that the story was nonsense. কি কৈছে His fingerprints যিহেতুকে তেতিয়া অলপ ফ্ৰী হ'বলৈ যেতিয়া চিগাৰেট লাইটাৰ লেডিগৰাকী দিবৰ কাৰণে যিহেতুকে গ্লোভছ খুলি লৈছিলে সেইকাৰণে যেতিয়া সেই অ'পেন কৰিলে সেই ভাঙিলে সেইটো কিন্তু চেফটো ভাঙাৰ পৰা গোটেই ফিংগাৰপ্ৰিণ্টছ গোটেই উইদাউট ফৰ দ্য অ'পেন হেণ্ড যিহেতু অ'পেন খোলা হাতেৰে
সেই কৈছিলে উইদাউট গ্লোভছ নোলোৱাকৈ গ্লোভছযোৰ খুলি লৈ গোটেইবিলাক ভঙা মানে সেইটো চেফটো খুলি মানে জুৱেলবিলাক কাক দিছিলে লেডি গৰাকীক দিছিলে সেইকাৰণে গোটেই তাৰ ফিংগাৰ প্ৰিণ্টছবিলাক তাই ঘৰটোত চবলৈ ৰুমত থাকি গ'ল সকলো ভিতৰত অল অভাৰ দ্য ৰুম গোটেই ৰুমটোৰ ইফালে সিফালে তাৰ ফিংগাৰ প্ৰিণ্টছ পোৱা গ'ল এণ্ড ন' ওৱান বিলিভ হিম ডেট আৰু কোনো বিশ্বাস নকৰিলে যে সেই ঘৰৰ সেই মালিকগৰাকীৰ ৱাইফে মানে ৱাইফগৰাকীয়ে মানুহগৰাকীয়ে তাইক মানে সেইটো ভাঙিবলৈ বা খুলিবলৈ কৈছিলে সেইটোৰ কথা কোনেও বিশ্বাস নকৰিলে কাৰণ কিহৰ কাৰণে নকৰিলে দ্য ৱাইফ হাৰছেল্ফ সেই মালিক ঘৰটোৰ যিকোনো প্ৰকৃততে ৱাইফ হয় বা মালিকনী হয় সি নিজে গ্ৰে হেয়াৰ কিন্তু আমি গ্ৰে হেয়াৰ শ্বাৰ্প টং উইমেন অফ 60 আৰু মানে গ্ৰে হেয়াৰ মানে কি পকা চুলি ধৰিব পৰা পকা চুলি আৰু শ্বাৰ্প টং খুব মানে টিংটিঙীয়া ভইচে কথা কয় আৰু উইমেন অফ 60 যাৰ নেকি বয়স 60 বছৰীয়া এজনী যিবিলাক ঘৰৰ মালিকনী হয় সেইজনে ক'লে যে দ্য ষ্টৰি অফ যিটো কাহিনী মানে হয় যিবিলাক কৈছে মহিলা মালিকগৰাকীয়ে নিজে খুলিবলৈ কৈছিল সেই কাহিনীটো যে মিছা ননচেন্স হয় সেইটো কথা কৈছে তেতিয়াহ'লে মানে সেই যিগৰাকী মহিলা আছিলে সেইগৰাকী সেই ঘৰৰ মালিকনী নাছিলে Horace is now the assistant librarian in the prison. He often thinks of the charming, clever young lady who was in the same profession as he was, who tricked him. He gets very angry when anyone talks about honor among thieves. কি কৈছে Horace is now assistant librarian of the prison. মানে Horace কি তাক পুনৰ মানে জেললৈ পঠিয়াই দিলে এক মাহৰ গৈছিলে আৰু জেলত কৈ এছিষ্টেণ্ট লাইব্ৰেৰিয়ান হিচাপে কাম কৰি আছে কিয় জেলতো কিছুমান কাম বিভিন্ন ধৰণৰ কাম দিয়ে নহয় যেতিয়া জেলত পঠিওৱা কিছুমান মানুহ বিভিন্ন ধৰণৰ কাম লৈ ঠিক তেনেকৈ জেলত গ'ল আৰু জেলত মানে কি এছিষ্টেণ্ট লাইব্ৰেৰিয়ানৰ কাম পালে Horace আৰু হি অফেন থিংছ দ্য চাৰ্মিং আৰু প্ৰায় মাজে মাজে ভাবে আৰু সেই চাৰ্মিং খুব দেখিব ধুনীয়া ক্লেভাৰ ইয়ং আৰু বহুত বুদ্ধিয়ক লেডিগৰাকী যোনগৰাকী সেই মানুহগৰাকী আছিল ইন দ্য ছেম প্ৰফেশ্যন সেই তাইও মানে কি আছিলে চুৰি আছিলে সেই ঘৰটো সিহঁত চুৰি কৰিবলৈ গৈছিল সেই লেডিগৰাকীও চুৰি কৰিবলৈ গৈছিল Horaceৰ নিচিনা কিন্তু তাক বহুত মানে হু ট্ৰিকড হিম আৰু যোনে নেকি তাক খুব চতুৰ বুদ্ধিৰে মানে পৰাস্ত কৰিলে বা টেঙৰালি কৰি বা তাক ঠগি মেলি সেই গোটেইবিলাক জুৱেলবিলাক লৈ গ'ল যাৰ বাই চুৰি কৰা সেয়া হিচাপত Horace ফচিব লগা হ'ল তাইৰ কথা মাজে মাজে ভাবেই কৈছে তেতিয়াহ'লে সেই লেডিগৰাকী কি আছিল চুৰে আছিল একচুৱেলি ঘৰখনৰ মালিকনী নাছিল কিন্তু ঘৰখনৰ মালিকনী প্ৰায় এক্টিং কৰি মানে খুব বুদ্ধিয়কভাৱে Horaceক ফচাই থৈ গ'ল He gets very angry when anyone talks about honor among thieves আৰু Horace খুব খং উঠে very angry gets very মানে খং উঠি যায় যেতিয়া নেকি কোনোবাই কয় যে কি চুৰবিলাকৰ মাজতো সিহঁতৰ মাজে ইজনে সিজনৰ প্ৰতি ৰেছপেক্ট আছে সিহঁতৰ মাজে মানে সন্মান কৰে সিহঁতে মানে চুৰবিলাকৰ মাজে সিহঁতৰ মিলা প্ৰীতি আছে বা অনাৰ আছে সিহঁতৰ মাজত মানে অনাৰ মানে কি ৰেছপেক্ট বুলি পাই সিহঁতৰ মাজত সন্মান কৰে সেইটো কথা যদি কোনোবাই কয় তেতিয়াহ'লে Horace দেনবাই খুব মানে কি হয় খং উঠে কাৰণ তাই এগৰাকী নিজৰ মানে সেই লেডিগৰাকী চুৰি আছিলে কিন্তু লেডিগৰাকীয়ে Horaceক খুব বেয়াকৈ ঠগি থৈ গ'ল সেইকাৰণে মানে Horace মানে অনাৰ এমং থিপছৰ কথা ক'লে খুব খং উঠে সেই লেচনটো আমি প্ৰথম কাহিনী ভাগৰ প্ৰথমতে আমি পাইছিলোঁ নহয় অনাৰ এমং থিপছ মানে চুৰ ধৰিবৰ কাৰণে চুৰৰ প্ৰয়োজন হয়নে চুৰ কৰিলেও কথা মানুহে কয় আৰু কি চুৰৰ মাজত মানে ইজনে সিজনৰ প্ৰতি সিহঁতৰ সন্মান থাকে সেইটো কথাও কয় কিন্তু আমি গম পালোঁ যে কি এইটোৰ ওপৰত আছিলে অনাৰ এমং থিপছ একচুৱেলি কাহিনীটোৰ ওপৰত আছিলে চ' এটা সুন্দৰ ইণ্টাৰেষ্টিং কাহিনী হয় তোমালোকে যদি এইটো বুজি পায় তেতিয়াহ'লে কাহিনীটো ৰিপিট কৰি পঢ়িবা তেতিয়া তোমালোকৰ যিবিলাক MCQ আহিব যিটো কুৱেশ্যন হয় 3টা MCQ আহিব আৰু এটা 4 নম্বৰ এনচাৰ আহিব আৰু 4 নম্বৰ কুৱেশ্যনত তোমালোকক প্ৰায় ক্ৰিটিকেলি মানে সোধে যে কি সেই মালিকগৰাকী এই লেডিগৰাকী যে আছিলে তাই নিজকে মালিক সজাবৰ কাৰণে কেনেকুৱা ধৰণৰ কাম কৰিছিলে কিন্তু আমি বুজিব কি মানে সেই পিছত আমি মালিকনী হিচাপে আমি ভাবিবলৈ বাধ্য হৈছিলোঁ Horace কিয় কাৰণে ভাবিছিলে যে সেই লেডিগৰাকী ঘৰখনৰ মালিক আছিলে কি কাৰণে সেই কুকুৰটো ধৰি লোৱা তাৰ গাত ঘেলেকি আছিলে মানে কি কৰিছিলে এনেকৈ কৰিছিলে নহয় তাতে আছিলে তাৰপিছত সেই বস্তুবিলাক ষ্টুডেণ্ট এইবিলাক অৰ্নামেণ্টছবিলাক ৰুমটো সেই বস্তুবিলাক ঠিক কৰিছিলে চিগাৰেটটো লৈছিলে সেই চিলভাৰ বস্তু এইবিলাক সৰু সৰু কথা যিবিলাকৰ পৰা আমি গম পাওঁ যে সেই ঘৰৰ মালিক নিচিনা বুলি ভাবিবলৈ বাধ্য হৈছিলে ঠিক তেনেকুৱা টাইপৰ হ'ব আমি নেক্সট এটা ভিডিঅ'ত ইয়াক যিবিলাক কুৱেশ্যন এনচাৰ হ'ব MCQ কুৱেশ্যন আৰু লং কুৱেশ্যন এনচাৰ সেইবিলাক আমি নেক্সট আলোচনা কৰিম আৰু তোমালোকে যে এই লেচনটো এতিয়া বুজি পাইছা তোমালোকৰ বুজি পোৱাত সুবিধা আছে তোমালোকে ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডছৰ লগত যিমানবোৰ শ্বেয়াৰ কৰি দিবা আৰু মোৰ চেনেলটো কোনোবাই ছাবস্ক্ৰাইব কৰা নাছিলে ছাবস্ক্ৰাইব কৰি দিবা আৰু নেক্সট ভিডিঅ'লৈ ধন্যবাদ